আরে দাদা, তুমি ইয়াত কি কৰি আছা? কিয় কি হল? আরে নুপুর বয়াহী ঘর সোমালেহি, তুমি গমে নোপোৱা নেকি? আর শুনাচোন, দরা তোচোন ভালদরে সাজুয়ে হওয়া নাইকিয়া। নুপুর আহিলে নাকি? আহিলে। ও, মই নুপুরের ওচৰৰ পৰা আহো ৰ। দাদা, ইমান ভাল পোৱা দুয়ো দুয়োৰে প্ৰতি। হেৰা, ৰিয়ান ৰেডি হোৱাত ইমান দেৰি লাগিছেনে? ইয়াত বহি বহি লাগিছে নহয়, গ্ৰেষ্ট আহিয়ে আছে। ভালে ভালে, আজি ৰিয়ান আৰু নুপুৰৰ বিয়াখন হৈ গলে হল আৰু, তাৰ পিছত আন একো চিন্তা নাথাকে। বাৰ্বি সঞ্জুৰ মাক দেউতাক আহিব নাই বাৰু? অহা হলে নুপুৰৰ ভাল পালে হয়। যি হলেও নুপুৰে এবছৰ দিন তেখেত সকলোকে মাক দেউতাক বুলি ভাবি আহিছিল। আমাৰ নুপুৰ কিন্তু আজি দেখিব বহুত ধুনীয়া লাগিছে। হেৰা, এনেও ছোৱালীজনী দেখিব ধুনীয়া, তাতে আজি কইনাৰ হাজত আৰু বেছি ধুনীয়া লাগিছে। ককাইদেউ আৰু নবৌ আহিলে নাই বাৰু? আহিলে, কিন্তু হোম পুৰাৰ আগে আগে নবৌ যাবগৈ লাগিব। মাকে হোম পুৰা চাব নাপায় যে। অঁ, যাব নালাগে, ইয়াতে ভিতৰতে থাকিলে হ'ব, ঘৰত কেনেকৈ থাকিব অকলে? সেইটো অৱশ্যে হয়। পিছে সঞ্জু, চলিহা আৰু এই তিখাৰ বোলে বিয়া হ'ল। কি, কোনে ক'লে আপোনাৰ? নাই নাই দেই, এইটো সম্ভৱ নহয়। কিয় সম্ভৱ নহ'ব? এইটোৱে সম্ভৱ। সঞ্জু চলিহাই নুপুৰৰ বাবে পাগল, আৰু তিহা আকৌ ৰিয়ানৰ বাবে। সিহঁতে ইমান সোনকালে সেই সিদ্ধান্তটো ল'লে নে? অঁ, ৰিয়ান নুপুৰৰ আৰু নুপুৰ ৰিয়ানৰ বুলি সিহঁতে হয়তো একচেপ্ট কৰিলে। এতিয়া সিহঁতৰ বিয়া হ'ল। আজি বোলে মন্দিৰত বিয়া পাতি ঘৰলৈ গৈছে, মাকে আদৰিছে, ল'ৰাটোক বহুত দিনৰ মূৰত মাকে সাবটি ধৰিছে, কিন্তু সি মাকক এতিয়ালৈকে ক্ষমা খোজা নাই। এইবোৰ কথা আপুনি কেনেকৈ গম পালে? আয়ানে বাৰ্বিৰ লগত ফোনত কথা পাতি আছিলে, মই তেতিয়া আয়ানক সুধি সকলোবোৰ কথা গম পালোঁ। আয়ানে বোলে বাৰ্বিক বিয়ালৈ আহিব নে সুধিবৰ বাবে ফোন কৰিছিল। সেইটোৱে নহয়, আয়ানে মনে মনে বাৰ্বিলৈ আশা কৰে নেকি? বাৰ্বিলৈ ফোন কৰিয়ে থাকে সি মাজে মাজে। নাজানো আৰু, কিন্তু সেই মানুহ দুজন বহুত ভাল। এনেইনো আমাৰ নুপুৰক এনেদৰে সুস্থ কৰি আমাক দিব পাৰিলেনে? পুতেককে দুখ দি আমাক নুপুৰক গতাই দিলেহি। তিশাই নুপুৰক ঠেলি দিয়াৰ বাবেহে নুপুৰ পৰিলে আৰু মূৰৰ দুখ পেটে সকলোবোৰ কথা মনত পৰিলে। তিশাৰ কথা থানাত জনোৱাৰ কথা ভাবিছিলোঁ যদিও নুপুৰৰ সিদ্ধান্তত আমি একমত এইবাবেই হ'লোঁ যে তিশাৰ বাবেহে আমাৰ নুপুৰে আমাক চিনি পালে, তাই গোৰ মাৰি গংগাতহে পেলালে। আনকি তিশা জনিলেও নুপুৰৰ হেনো বৰ বেয়া লাগিলে, বিয়া ভাগিবলগীয়া হ'ল তিশাৰ। আমাৰ নুপুৰনো বেয়া নালাগৈ কালো, তাইৰ সত্তু হ'লেও তাই বেয়া লাগে। অ' বাৰ্বি, আহিলা তুমি, মই আকৌ ভাবিছিলোঁ তুমি নাহিবাই বুলি। অহ, বিয়ালৈ ইনভাইট কৰিছা আৰু বিয়ালৈ নহাটোকে বিচাৰি আছা? কেনেকৈ কিয় কৈছা? তুমি আহিলত মোৰ কিমান ভাল লাগিছে মইহে জানিছো। তেন্তে তুমি মই আহিম বুলি ৱেইট কৰি থাকিব লাগিছিলে, মই নাহিম বুলিহে ভাবি আছিলো বুলি কৈছিলাচোন। চৰি, মুখতে ওলাই গ'ল, মানে শুনিছিলো তোমাৰ ব্ৰ আৰু তিহাৰ বোলে বিয়া হ'ল, সেইবাবেহে। মোৰ ব্ৰ খঙতে কি সিদ্ধান্ত ল'লে সিহে জানে আৰু। সেই ছোৱালীজনীক মোৰ ভাল নালাগে, কিন্তু মোৰ ব্ৰয়ে সেই ছোৱালীজনীক ঘৰলৈ বোৱাৰী কৰি নিলে। বাৰু যি নহওক, মোৰ ব্ৰ ঘৰলৈ উভতি যোৱাৰ পিছত মম আৰু পাপা বহুত বেছি সুখী হৈছে। মোৰ মম আৰু পাপা হেপী হৈছে বাবেহে মই সেই বিয়ালৈ আহিছোঁ, নহ'লে নুপুৰৰ বিয়ালৈ মই নাহিলোৱেই হয়। নুপুৰৰ বাবেই সকলোবোৰ হৈছে। তুমি এইবোৰ কি কৈছা? নুপুৰৰ বাবে মানে নুপুৰ বৰ বাবে কি হৈছে হা? নুপুৰ বৰ বাবে একো হোৱা নাইকিয়া? হৈছে, যদি নুপুৰ সেইদিনাখনি তাত পৰি থকা মোৰ পাপাই নেদেখিল হয়, তেতিয়াতো মোৰ পাপাই ঘৰলৈ লৈ নগ'লেই হয়। আৰু মোৰ ঘৰলৈ পাপায়ে নুপুৰক লৈ যোৱাৰ পিছত মোৰ দাদা নুপুৰৰ প্ৰেমত পগলাৰ দৰে হ'ল, আৰু সেই সকলোবোৰ নুপুৰৰ বাবে হৈছে মুঠতে। তেনেকৈ নক'বা নুপুৰৰ বিষয়ে, সেইবোৰ তোমাৰ দাদাৰ পাগলামী বুলিয়েই ক'ব লাগিব, কাৰণ সকলোবোৰ কথা নিউজত দিয়াৰ পিছতো নুপুৰ ৰাখি থ'লে। আৰে কিয় ৰাখি থ'ব লাগিছিল? তেতিয়াই দি দিব লাগিছিল, তেনেদৰে ভালপোৱা আদায় কৰিব নোৱাৰি নহয়। মোৰ দাদাৰ বিষয়ে একো বেয়াকৈ নক'বা, আৰু তোমাৰ ওচৰত মই ভালপোৱাৰ সংজ্ঞা বিচাৰি অহা নাই। কিন্তু মই তোমাক ভালপোৱাৰ সংজ্ঞা দিমেই, কাৰণ মই তোমাক ভাল পাওঁ বাৰ্বি। আজি তোমাক কৈছোঁ, তোমাক মই ফোনতো প্ৰপ'জ কৰিব সাহস পৰা নাই, কিন্তু এতিয়া মই কৈছোঁ আই লাভ ইউ বাৰ্বি। তুমি মোৰ হৈ যোৱা, নুপুৰ বৌ আৰু তুমি একেখন ঘৰতে থাকিবা, যিহেতু নুপুৰ বৌয়ে তোমাক বহুত ভাল পায়। এবছৰ লগ পাওঁতে মোক ইমান ভাল পাই পেলালে নে, যাৰ বাবে একেখন ঘৰত থাকিবলৈও তুমি ৰেডি কৰি ৰাখিছা আমাৰ। তোমাৰ সেই সপোন সপোন হৈয়ে ৰ'ব, নুপুৰৰ লগত একেখন ঘৰত মই আৰু নাথাকোঁ। নুপুৰক দেখিলেই মোৰ ঘৰখনৰ অৱস্থালৈ মনত পৰে, মাৰ চকুলো পাপাৰ নি
লগতা এইবোৰে মোক নুপুৰৰ প্ৰতি খং উঠাই থাকে অ আৰে বাৰ্বি তুমি ভুল বুজিছা সেইবোৰ নহয় তোমাৰ ঘৰ এতিয়াতো সকলো ঠিক হৈ গ'ল এতিয়া কি হৈছে বাৰু এতিয়া সেইবোৰ বাদ দিয়া ব'লা ৱেডিং এনজয় কৰা অ'কে আমাৰ দৰাক আজি দেখিবলৈ বহুত ধুনীয়া লাগিছে দেই অ আংকল বহক বহক নুপুৰ মাজনী সদায় মৰমেৰে ৰাখিবা কেতিয়াও তাইক দুখ কষ্ট পাবলৈ নিনিবা সঁচাকৈ তাই বৰ সহজ সৰল আৰু কোমল অন্তৰৰ ছোৱালী অ হয় খুৰা শুনা সংসাৰত সদায়ে যে হাঁহি ধেমালি ফূৰ্তি এয়ে থাকিব সেয়া নহয় কেতিয়াবা তোমালোকৰ সংসাৰৰ মাজলৈ দুখ কষ্টও আহিব পাৰে মই ভগৱানৰ ওচৰত আশীষ বিচাৰিম যে কেতিয়াও তোমালোকৰ সংসাৰত দুখ কষ্ট নাহক কিন্তু কেতিয়াবা সৰু সুৰা হ'লেও দুখ আহে গতিকে সেই সকলোবোৰ দুয়োজনে একেলগেৰে পাৰ কৰিবা নুপুৰৰ হাতত ধৰি তুমিও আগবাঢ়ি যাবা নুপুৰক কেতিয়াও ভুল নুবুজিবা আৰু সকলোবোৰ আলোচনা কৰিবা বিশ্বাসেৰে সংসাৰ আগবঢ়াই নিবা ধন্যবাদ খুৰা আপুনি আহি আজি মোক ইমানখিনি বুজাই দিয়াৰ বাবে মোৰ বিশ্বাস তুমি নুপুৰক বহু মৰমেৰে ৰাখিবা কিন্তু মৰমতকৈও বিশ্বাস বেছি কৰিবা বুজিছো খুৰা বাৰু খুৰা মই কথা এটা শুনিছিলোঁ ঠিকে শুনিছা মোৰ ল'ৰা ঘৰলৈ উভতি গ'ল আৰু লগত বোৱাৰীও লৈ গৈছে তীখাক ঠিকে আছে কিন্তু তীখাক কিয় বা নাজানো যি কৰিলে এবাৰতো তাৰ আশাত আমি সেয়া কৰিলোঁ এইবাৰ সি নিজৰ সিদ্ধান্তই যি কৰিলে কৰিলে মাথো ল'ৰাটো ঘৰলৈ উভতি যোৱাৰ বাবে মাকৰ অন্তৰখনত শান্তি পাইছে সেইটো হয় বাৰু আণ্টি আৰু বাৰ্বি ক'ত বাৰ্বি আয়নৰ ওচৰত দেখি আহিছিলোঁ আণ্টি আছে নুপুৰৰ ওচৰত আৰু শুনা মোৰ ল'ৰাটো আজি ঘৰলৈ উভতি গ'ল মই বহুত সুখী হৈছোঁ সি কেনেকুৱা ছোৱালী কি ছোৱালী ঘৰখনলৈ বোৱাৰী কৰি নিছে সেইবোৰ পিছৰ কথা তাৰ পচন্দ মতে যি কৰিছে কৰি থাকক কিন্তু মই সুখী হৈছোঁ মোৰ কলিজাৰ টুকুৰাটো ঘৰখনলৈ উভতি গ'ল আজি মোৰ হৃদয়খনে শান্তি পাইছে অ মই বুজিছোঁ মম এই সকলোবোৰ মোৰ বাবেই হৈছিল মম চৰি মম এইবোৰ কি কথা কৈছা তুমি নুপুৰ তোমাৰ বাবে কিয় হ'ব হেই এইবোৰ সকলোবোৰ আমাৰ বাবে হ'ল আমাক ক্ষমা কৰি দিয়া তুমি আমি যদি তেতিয়াই ল'ৰাটোক প্ৰশ্ৰয় নিদি আমি ইয়াত কথাবোৰ ক'লোহেঁতেন আজি এইবোৰ নহয় বাৰু যি কি নহওক এতিয়া আজি ইমান শুভ দিনটোত সেইবোৰ কথা নুলিয়াবাচোন ঠিক আছে মম কিন্তু মম তুমি খোৱা বোৱা কৰিলা নাই এতিয়াই কিয় যাব ওলাইছা নো আৰু অলপ সময় বহানা নাই অ ঘৰখনলৈ এজনী বোৱাৰী সোমাইছে সেতিয়া আৰু ইয়াত আহি এনেকৈ আমি থাকিলে নহ'ব নহয় মই আৰু তোমাৰ পাপাহে আহিব ওলাইছিলোঁ তেনেকুৱাতে বাৰ্বিক আকৌ জোৰ জবৰদস্তি তীখায়ে পঠিয়াইছে বাৰ্বিকে আহিবৰ ইচ্ছা নাছিলে তুমিচোন জানাই এতিয়া বাৰ্বিও আহিলে নহয় বাৰ্বিকহে মই লগ পোৱা নাই ক'ত বা আছে তাই ৰ'বা মই বাৰ্বিক তোমাৰ ওচৰলৈকে পঠিয়াই দিওঁ অঁ ময়ো মাধু যে বাবাৰ ওচৰৰ পৰা আহোগৈছোঁ মাজনী হ'ব মা নুপুৰ বাইদেউ কওকচোন কিয় বা মাতি পঠিয়ালে আৰে বাৰ্বি তুমি আহিছা মই বহুত হেপি হৈছোঁ তুমি বিয়ালৈ নাহিবা বুলিয়ে ভাবিছিলোঁ আহিলা যে আকৌ বহুত হেপি হৈছোঁ আৰু অলপ সময় ৰোৱা না প্লিজ আজি থাকিয়ে দিয়া কালিলৈ তোমাক আয়ানে থৈ আহিবগৈ হ'ব হ'ব বেছি হেপি হ'ব নালাগে মই আহিছোঁ কেৱল তীখাব আৰু মোৰ দাদাৰ খাতিৰত মইতো নহয় কথাই আছিল মোৰ দাদায়ে বহুত ৰিকুৱেষ্ট কৰিলে আহিবৰ বাবে আৰু তীখাবয়েও তীখা আৰু সঞ্জু ব্ৰক ক'বা মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল তাহাঁতৰ নতুন লাইফলৈ তোমাৰ শুভেচ্ছা লৈ তাহাঁতৰ লাইফ হেপি নহয় বাৰু সেইবোৰ বাদ দিয়া অহ ক'বলৈ পাহৰিলে আজি তোমাক বহুত ধুনীয়া লাগিছে এনেও তুমি দেখি বৰ ধুনীয়াই বাৰু কিন্তু আজি তোমাক কইনাৰ হাজত বহুত বেছি ধুনীয়া লাগিছে অ' চেলফি এখন তুলিব লাগিব দাদাই তোমাৰ ফটো চাম বুলি কৈছিল অ' এইটো ভুলতে নাভাবিবা দাদাৰ এতিয়া তোমাৰ প্ৰতি ফিলিংছ আছে বুলি নাই যিহেতু তীখা বৌক এতিয়া দাদাই বোৱাৰী কৰি আমাৰ ঘৰলৈ নিলে তোমাৰ প্ৰতি কিয় ফিলিংছ থাকিব জাষ্ট চাব বিচাৰিছে এনেই ফটো এখন মই বুজিছোঁ তুলিব পাৰা চেলফি অ'কে আমাৰ নুপুৰ মাজনী আজিৰ পৰা আপোনালোকৰ যি গতিকে বিশ্বাস আছে বাৰু মৰমত ৰাখিব বুলি তথাপিও কৈছোঁ ছোৱালীজনীয়ে যাতে দুখ কষ্ট নাপায় আপুনি অলপো চিন্তা নকৰিব নুপুৰ আমাৰ ঘৰত আমাৰ ছোৱালী থকা দি থাকিব মানে আমাৰোতো ছোৱালী নাই আপুনি জানে গতিকে তাইক আমি বোৱাৰী নহয় যি হিচাপে ৰাখিম সেইখিনি বিশ্বাস আছে বাৰু হ'লেও এজনীয়ে ছোৱালী চিন্তা এটা হয় যে কিহৰ চিন্তা কৰিব লাগেহে
কেইঘৰনো আঁতৰত আপোনাৰ ঘৰ, আহি গৈ থাকিবই পাৰিব। আৰু আমি ইয়াত কিবা দুখ কষ্ট দিলে আপুনিচোন গম পাবই। সেইটো অৱশ্যে হয়, কিন্তু আপোনালোকে দুখ কষ্ট যে নিদিয়ে সেইটোও বিশ্বাস আছে বোলো। নুপুৰ বহুত সহজ সৰল ছোৱালী, তাই আমাৰ ঘৰখনৰ বাবে লক্ষ্মী বোৱাৰী। তাইক আৰু কষ্ট দিয়াৰ কথা আমি কেতিয়াও ভাবিব নোৱাৰোঁ। আপোনাক কথা দিলোঁ, আমি নুপুৰক বহু মৰমত ৰাখিম, কেতিয়াও কষ্ট পাবলৈ নিদিওঁ। হয় বাৰু দিয়ক। আজি মই বহুত হেপী নুপুৰ, আজি তুমি মোৰ হ'লা, মানে একেবাৰৰ বাবে, জনমৰ বাবে। জনমৰ বাবে।